नमस्कार বন্ধুসকল, শংকজিৎ কিচেনৰ অন্যতম ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। বন্ধুসকল, অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী নীল আকাশৰ আছে এটি ভাল খবৰ। এই ভাল খবৰটো দিছে তেখেতৰ পত্নী নাঞ্চি ফুকনে। বন্ধুসকল, আপোনালোকে হয়তো সকলোৱে জানে নীল আকাশৰ ইউটিউব চেনেল এটা আছে, যিটো চেনেলত যোৱা কেইদিনমান আগতে 1,000,000 ছাবস্ক্রাইবার সম্পূৰ্ণ কৰিবলৈ সক্ষম হয়, যিটো ছাবস্ক্রাইবার সকলো ইউটিউবাৰে এটা সপোন থাকে। বন্ধুসকল, আপোনালোকক জনাবলৈ পাই সুখী হৈছো, নীল আকাশে যোৱাকালি পাবলৈ সক্ষম হৈছে গোল্ডেন প্লে বটন, যিটো পোৱাৰ সকলোৱে হয়তো সপোন থাকে, যিটো পাবলৈ সকলোৱে দিনে নিশা কষ্ট কৰে। গতিকে নীল আকাশে এই উপহাৰটি ইউটিউব জগতখনৰ পৰা পাবলৈ সক্ষম হৈছে। সঁচাকৈ এইটো কোনো ভিডিঅ'ৰ আকাৰত নহয়, তেখেতক অভিনন্দন জ্ঞাপন কৰিবলৈ এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে। এই সুন্দৰ খবৰটো তেখেতৰ পত্নী নাঞ্চি ফুকনে ছ'চিয়েল মিডিয়াৰ জৰিয়তে অসমবাসীৰ ৰাইজক অৱগত কৰিছে। লগতে তেখেতে উল্লেখ কৰিছে অসমবাসীৰ ৰাইজৰ সহায় সহযোগ অবিহনে এইটো সম্ভৱ নহ'লহেঁতেন। সঁচাকৈ নীলদাৰ এই খবৰটো পাই ভাল লাগিলে। তেখেতক আশীৰ্বাদ কৰিছোঁ যাতে আগলৈ ভাল ভাল কাম কৰি যাওক, ভাল ভাল আমাক গান দি যাওক, তেখেতৰ জীৱনৰ প্ৰত্যেকটো আশাৰ পূৰণ হওক তাকে আমি কামনা কৰিছোঁ। চ' বন্ধুসকল, নীল আকাশৰ এই ভাল খবৰটো পাই কেনেকৈ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক, নতুনকৈ যদি এই চেনেল ছাবস্ক্ৰাইব কৰিব আৰু নীলদাৰ কণ্ঠৰ কেনে পায় কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ধন্যবাদ, জয় অসম।